নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আজি একেবাৰে সহজ চিলাই এটা আনিছো। এটো সকলোৱে কৰিব পাৰিব আৰু এই চিলাইটো চাদৰ মেখেলাত কৰিব পাৰিব, পাৰি নিচিনাকৈও কৰিব পাৰিব। এতিয়া মই এনেকৈ আঁচ টানি লৈছো, এডাল, দুডাল, তিনডাল। ইয়াতকৈ আপোনালোকে অকমান ডাঙৰ কৰিব পাৰিব, তেতিয়া আপোনালোকে তললৈ কেইবাডালো আঁচ টানি ল'ব পাৰিব। যিমান ডাঙৰ কৰোঁ বুলি ক'লে সিমান ডাঙৰ কৰিব পাৰিব। এতিয়া আহকচোন চিলাইটো কেনেকৈ কৰে চাওঁ। চিলাইটো কৰিবলৈ এংকৰ গুলি ব্যৱহাৰ কৰিছো আৰু সূতাডাল দুডলীয়াকৈ ল'ব লাগে। এডলীয়াকৈ ল'লে খুব পাতল হয়, দেখিবলৈ ইমান ভাল নালাগে। দুডাল বা তিনডালকৈ ল'লে অকমান ডাঠ হয় আৰু ফুলপাত তেতিয়া অকমান গহীন হয়। প্ৰথমে এনেকৈ পূৰণ চিহ্নৰ দৰে কৰি লৈছো। এই চিলাইটো মই আগতেও কেইবাটাও ডিজাইনত দেখুৱাইছো। আজি মই অকমান বেলেগকৈ দেখুৱাম। ফুলপাহৰ ডিজাইনটো চিলাইটো একেটাই হ'ব। প্ৰথমে পূৰণ চিহ্নডালৰ নিচিনা কৰি এতিয়া আকৌ মাজত এটা যোগ চিহ্নৰ দৰে কাটি দিম। এয়া এটা পাহি হৈ গৈছে। এতিয়া ইয়াৰ কাষতে মই আকৌ এটা পাহি বনাম। একেটা কালাৰতে কৰিম। এই ডিজাইনটো আচলতে কালাৰবোৰ মিলাব জানিলে খুব ধুনীয়া হয় দেখিবলৈ। আপোনালোকে যিকোনো কালাৰতে কৰিব পাৰিব। মই ৰঙা আৰু কলাত লৈছো আৰু কাপোৰটো মই এখন টচ মুগাৰ মেখেলা লৈছো। মুগাৰ মেখেলাবোৰ অকমান টান হয় কৰিবলৈ, সেইকাৰণে অলপ জোৰ দি কৰিবলগীয়া হয়। এয়া চাওক, মোৰ ৰঙা ৰংটোৱে দুটা পাহি কৰি হ'ল। এতিয়া ইয়াৰ কাষত মই কলা ৰঙৰ সূতাৰে দুটা কৰিম। একেদৰে কৰিব লাগিব। চিলাইটো একেবাৰে সহজ। নতুনকৈ শিকিব খোজা ভিউৱাৰসকলৰ বাবে একেবাৰে উজু হ'ব, ধুনীয়াকৈ কৰিব পাৰিব। এয়া চাওক, চাৰিটা পাহি কৰি কমপ্লিট কৰিলোঁ। ইয়াৰ কাষতে আকৌ চাৰিটা পাহি কৰিম। এনেকৈ সৰু সৰু চাৰিটা পাহি লগ লাগি এটা বক্সৰ নিচিনা হ'ব ডিজাইনটো। কাষত আপোনালোকে বেলেগ কালাৰতো দিব পাৰে, মই কিন্তু একেটা কালাৰেই দিছোঁ, কলা আৰু ৰঙাত। আপোনালোকে এটা বক্স বেলেগ এটা কালাৰত দিলে আৰু পিছৰ বক্সটো বেলেগ এটা কালাৰত, তেনেকৈ কেইবাটাও ৰঙেৰে কৰিব পাৰিব। দেখিবলৈ খুব ভাল লাগে এই ডিজাইনটো। এতিয়া আকৌ কলা ৰঙেৰে ওপৰলৈ এটা কৰিম, তাৰপিছত আকৌ ৰঙা দুটাৰে কৰি যাম। এতিয়া চাই যাওকচোন গোটেই ডিজাইনটো কেনেকুৱা হ'ব। এয়া চাওক, প্ৰথমতে এইটো কৰিলোঁ, তাৰপিছত এইটো কৰিলোঁ, তাৰ পৰা অকণমান আঁতৰি আকৌ এটা কৰিব লাগিব। তেনেকৈ এটা এটাকৈ আগবঢ়াই গৈ থাকিব লাগিব। মেখেলাৰ কাৰণে আপোনালোকে বহলাই নি থাকিব পাৰিব তললৈ, যিমান ডাঙৰ কৰিবলৈও পাৰিব। এনেকৈ বক্স বক্সকৈ বেলেগ বেলেগ কালাৰত মিলাই গৈ থাকিলে খুবেই ধুনীয়া লাগে দেখিবলৈ। আৰু চাদৰৰ দীঘৰ কাৰণে আপোনালোকে পাৰিটো এনেকৈ এটা এটাকৈ দিব পাৰিব। অকণমান আঁতৰি আঁতৰি দিলেই ধুনীয়া লাগে দেখিবলৈ, একেবাৰে লগ লগাই নিদিব। এয়া চাওক, বহুত ধুনীয়া ডিজাইন আৰু খুব সহজতে হয় আৰু সূতাও বেছি নালাগে।
এতিয়া আপোনালোকে মোৰ এই ডিজাইনটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।